অসমৰ বুকু ফালি বৰনদী ভটিয়াই পৃথিৱীৰ বৃহত্তম নদীদ্বীপ তথা প্ৰতিজন অসমীয়াৰে গৌৰৱ মাজুলীৰ পটভূমিত পোন প্ৰথমবাৰৰ বাবে নিৰ্মাণ হৈছে এখন পূৰ্ণদৈৰ্ঘ্যৰ অসমীয়া ছবি। ৰাষ্ট্ৰনাট্য বিদ্যালয়ৰ স্নাতক অনুপম কৌশিক বৰাৰ পৰিচালনাৰে মাজুলীৰ আগশাৰীৰ নাট্য সংগঠনৰ ভাৱৰীয়া দ্য টি পজিটিভছ বেনাৰত নিৰ্মাণ কৰা হৈছে ছবিখন আৰু ছবিখনৰ নাম বৰনদী ভটিয়াই। ছবিখনৰ কাহিনী চিত্ৰনাট্য পৰিচালক অনুপম কৌশিক বৰাৰ। মাজুলীবাসীৰ জীৱনৰ বাস্তৱ ৰূপ অংকিত হৈছে এই বৰনদী ভটিয়াই। পৰিচালকৰ মতে বৰনদী ভটিয়াই হ'ল অলেখ দুৰ্যোগ অৱহেলাক প্ৰত্যাহ্বান জনাই জীৱন যুঁজত নমা মাজুলীৰ একাংশ বাসিন্দাৰ জীৱনৰ প্ৰেম বিৰহ চতুৰালি নিৰ্বুদ্ধিতাৰ পৰা আৰম্ভ হোৱা এক হাস্যৰসৰ ছবি। সমান্তৰালভাৱে ছবিখন চিৰিয়াছ আৰু প্ৰতীকধৰ্মীয়। ছবিখনৰ ৯৯% দৃশ্যগ্ৰহণ মাজুলীতে হৈছে আৰু ১% দৃশ্য যোৰহাট শিৱসাগৰত। ছবিখনৰ প্ৰথম পৰ্যায়ৰ দৃশ্যগ্ৰহণ হয় মাজুলীৰ পহুমৰা নগাঁও বৰবাম অপলামুখ আৰু সোণোৱাল কছাৰীত। ছবিখনৰ কেন্দ্ৰীয় চৰিত্ৰকেইটাত অভিনয় কৰিছে ক্ৰমে দৰথী ভৰদ্বাজ, হিমাংশু গগৈ, লগতে ৰাজীৱ নাথ, মনীষা ভূঞা, দিগন্ত কোঁৱৰ আৰু ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ প্ৰশিক্ষণপ্ৰাপ্ত সোণমণি শৰ্মা, অনুপম কৌশিক বৰা, কৌশিক নাথ, পলাশ মেচ, ভাস্কৰ বৰুৱা আৰু গুণমণি বৰুৱাই। ইয়াৰ লগতে কেইটামান বিশেষ চৰিত্ৰত ভুমুকি মাৰিছে হিমাংশু প্ৰসাদ দাস, প্ৰণামী বৰা, অসমৰ ধাৰাবাহিক কেইবাজনো জনপ্ৰিয় অভিনয় শিল্পীয়ে। ছবিখনৰ দৃশ্যগ্ৰহণ কৰিছে প্ৰয়াস শৰ্মা তামুলীয়ে। সম্পাদনাৰ দায়িত্বত আছে ৰন্তু চেতিয়া। সংগীত আৰু আৱহ সংগীত ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত কণ্ঠশিল্পী তথা সংগীত পৰিচালক তৰালী শৰ্মা। শব্দ অভিকল্পনাত আছে দেৱজিৎ গায়ন। অসমৰ প্ৰতিটো ছবিঘৰতে দৰ্শকৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হোৱা বৰনদী ভটিয়াই ছবিখনে দৰ্শকৰ মাজত কিদৰে সমাদৰ বুটলিবলৈ সক্ষম হৈছে আহকচোন আমি সেয়া চাওঁ। বৰনদী ভটিয়াই এখন অতি সুন্দৰ সুন্দৰ অভিনয়ৰ সুন্দৰ পৰিচালনাৰ ছবি। প্ৰতিটো মুহূৰ্তত মানুহক হয়তো হহুৱাব, হাঁহিৰ মাজত কান্দোন থাকিব, কান্দোনৰ মাজত হাঁহি বিৰিঙিব। পৰিচালকৰ নিখুঁত পৰিচালনাৰ এখন বৰনদী ভটিয়াই ছবি আৰু এই ছবিখনে মোৰ চিন্তাত মোৰ ধাৰণাত এই ছবিখনে উচ্চ প্ৰশংসা লাভ কৰিব আৰু এজন ভাল পৰিচালক এজন ব্যতিক্ৰমী পৰিচালক হিচাপে আমি বৰনদী ভটিয়াই ছবিখনত অনুপম কৌশিকক পাইছোঁ। আমি দৰ্শকক অনুৰোধ কৰিছোঁ যেনে তেনে ছবিখন চাব লাগে, অসমীয়া ছবি জগতক উৎসাহ কৰিব লাগে, উৎসাহ জগাব লাগে বৰনদী ভটিয়াই। নমস্কাৰ, মই উৰ্মিলা মহন্ত। এইমাত্ৰ মই এখন খুব সুন্দৰ অসমীয়া চিনেমা চাই পেলাই ওলাই আহিছোঁ। চিনেমাখনৰ নাম নিশ্চয় বহুতে এতিয়া ইতিমধ্যে গম পাইছে, বৰনদী ভটিয়াই, আৰু চিনেমাখনৰ ডাইৰেক্টৰ হৈছে অনুপম কৌশিক বৰা। অনুপমক মই প্ৰথম লগ পাইছিলোঁ আমাৰ বকুল চিনেমাখন কৰোঁতে। খুব সুন্দৰ, খুব ভাল এক্টৰ, খুব সুন্দৰ এটা চৰিত্ৰ ৰূপায়ণ কৰিছিল আমাৰ চিনেমাখনক, লোকসকলে চাইছে গম পাব। মই তেনেকৈ এজন এক্টৰ হিচাপে তেওঁক লগ পাইছিলোঁ। দেন ছাডেনলি আই গট টু ন' এবাউট দিছ বৰনদী ভটিয়াই। ডাইৰেক্টৰ অনুপম কৌশিক বৰা মানে এক্সাইটমেণ্ট ডাবল হৈ গ'ল যেতিয়া আমি মানুহ এগৰাকীক চিনি পাওঁ এজন এক্টৰ হিচাপে হওক বা অন্য কিবা হিচাপে। তেখেতৰ কামবোৰ চাবলৈ আমি অতি আগ্ৰহেৰে অপেক্ষা কৰি থাকোঁ। যেতিয়া বম্বেত স্ক্ৰিনিং হৈছিলে মামী ফেষ্টিভেলত তেতিয়া নিমন্ত্ৰণ মই ৰক্ষা কৰিব নোৱাৰিলোঁ শ্বুটিং থকাৰ বাবে, কিন্তু আজি অসমতে বৰষুণক নেওচি মই মোৰ ফেমিলি লৈ পেলাই আহিছোঁ চিনেমাখন চাবলৈ। আৰু ইমান সুন্দৰ এখন চিনেমা আমাক উপহাৰ দিয়াৰ বাবে প্ৰথমতে মই আপোনাক ধন্যবাদ জনাইছোঁ। তাৰ পিছত মই ক'ম কনচেপ্টৰ কথা। এটা ইমান চাবলগীয়া এটা সাধাৰণ কনচেপ্ট এটা, যদিও মানে সৰু বিষয়বস্তু এটা আমি কেনেকৈ এলাবৰেট কৰিব পাৰোঁ, খুব সুন্দৰকৈ দাঙি ধৰিব পাৰোঁ আৰু এটা মানে কমেডিৰ মাধ্যমেৰে তেওঁ এটা মেছেজ দিব বিচাৰিছে। ছেটেল মেছেজ এটা আছে যিসকলে ধৰক सिनेमार लेफ्टल गई जो सिनेमा चाह विचारे संगीत एट अनुभव विचार गान एट अनुभव विचार सीसर चिंतार खुराक और साधारण दर्शक रूपबोध सृष्टि पारिसे तार कारण मैं आको एबार कंग्रेचुलेट करते साइकोलॉजिकल एटा माने आई डोंट नो मैं पाई साइकोलॉजिकल माने फूड एटा पाई और चरित्रसमूह क्रिएशन जी सुंदर भाव करते चरित्रसमूह जी धरणे उलियाई आनिसे सिनेमाखन प्रतिटो चरित्र सरू चरित्र किसुमान इमान सुंदरक प्रदर्शन करिसे सिनेमाखन माने मैं आई वाज स्पीचलेस जैसे मैंने एट कैरेक्टर आसले खाली रेडियो रेडिओ एट कानून लगे गुसि जाए और रेडिओ बातरी पढ़ी माने यू ओन बिलीव सगे एक्टरजने भाई से मैं एक डायलग चायलग दिया ना एट रेडिओले मैं सगे क्रस कर इम्पैक्ट क्रिएट कर सिनेमाखन माने हिलेरियस और खूब सुंदर अभिनय सको कला कौशल खूब सुंदर अभिनय कास्टिंग खूब प्रपार सुंदर कास्टिंग और जैसे एन सिनेमा प्रतिटो डिपार्टमेंट भल है तक भल सिनेमा कौन इतने केमेरा काम सुंदर एडिटिंग स्क्रीन प्ले भल डायरेक्शन भल एक्टिंग भल और मैं ये भिडिओ जरिए सकोके मैं अनुरोध करूँ खूब भल सिनेमा अपने मिस नक जिसक सदा कमप्लेन करे स्लो है बेसि मननशील है एक ना सिनेमा खूब रसबोधर जरिए कमेडी तुली खूब सुंदरक कहानी चरित्रसमूह आगुआ गई आसे मोर 100% मैं विश्वास आज सदन गले आगे परिवार सको एक उपभोग कर सिनेमा तो आको एबार बर्णदि भटियाले शुभकामना जाचिशो आशा कर सुंदर सुंदर सिनेमा पल्लवी और आज मैं बर्णदि भटियार मूवीखन चाबले खूब भाई लगे चाय और मैं अपना एक कारण कम मूवी नट बिकज एम मूवी है बट बिकज खूब धुनिया मूवी से भल मूवी और ये मूवी मैं एट कथा कारण खूब भाई कानेक्ट कर मोर खूब सर्दी हो थके अपनी सके ढुकी से हेल्थ रिलेटेड क्या है निकी ये सस्पेन्स अपनी अक मूवी चाहे गम पा कि पेटन धरी से हाँह लगे सो बहुत श्योर और हठात चकू पानी ऊल् कारण रेडी थी लगे मुझे मूवी चाबले भाली उभति है लास्ट एबसरते मैं कबाखो भल सिनेमा देखो आज इतना चाय ऊल्स बर्णदि भटियाई व्हिच आई थिंक इज रियली गोइंग टू अट्रैक्ट अ लॉट ऑफ ऑडियंसेस टू द सिनेमा हॉल्स आई एम रियली वेरी हैप्पी एंड आई एम सो हैप्पी टू सी दैट रेस्पन्स इमान धुनिया कथाए कथाए मानुहे क्लैप बजाइसे और जिनखन शेषते देयर वाज दिस यू नो अपलॉज जो साधारणते असमीया सिनेमा देखा ना जाए और सिनेमाखन सचाके धुनिया होइसे ईच एंड एवरी कैरेक्टर इज सो नाइसली पोर्ट्रेड स्टोरी इमान धुनिया इमान स्वीट आई रियली फेल इन लव विथ इट आई होप जे ये टीम तो आको एबार आको एखन एनेका सिनेमा बनाबो और आमी सोनकाले एनेका सिनेमाखन चाबले पाम थैंक यू सो मच फॉर बर्णदि भटियाई और यस प्लीज कम एंड वॉच दिस बर्णदि भटियाई फिल्मखन मोर चाइ बहुत भाल लागिल सीरियस कमेडी है और मोर बहुत जगह लागिल जे अपना सिनेमा जो चेंज एटा है सिनेमाखने एटा चेंज दिसे निसिना मोर लागिसे माने बहुत पॉइंटत मैं सचाके बहुत भालके हाई उठिसे एनेका हाई मोर रकमेशन उठा नासिले आगते और मेनलि सिनेमाटोग्राफी मोर सबके भल लगे एडिटिंग अलग और भल पारे है बट एक्टिंग सिनेमाटोग्राफी एंड डायरेक्शन वाज लाइक थम्स अप बहुत बढ़िया बोल छवि कारण अनुपम कौशिक बरा और जड़ित सको कला कौशली और माजुलीवासीर ऊपर मैं कृतज्ञता ज्ञापन करूँ बहुत बचर मूरत एन उपभोग्य छवि आज उपभोग कर तक डाँगर कथा यह सिनेमाखने मोक नस्टालजिक कर तुलिले मैं मोर गाँव एरी अह गाँव और गाँवर जीवन सरलता मान अभिमान सकोखी जेन आको घूराई पालूँ और माजुलीवासी तथा ये बोलछवि जड़ित कला कौशली विनम्र अनुरोध ये जान्त्रिकतार मजबूत जेन माजुलीर जी अकृत्रिम भालपा माजुलीवासीर जी ग्राम्य सरलता जी माजुलीवासीर सरल प्राण सभी सकोबा हेरुवाई नेपेलाय और यारे आहिबलगिया दिनबूरत अनुपम कौशिक बराके धरी ये बोलछवि जिसके अभिनय करिसे सकोलोवे जाते असमवासी राइजक भल छवि उपहार दी पारे तार कारणे आशा राखिल। ইমান দিনৰ পিছত ইমান এখন ভাল অসমীয়া মুভি চালোঁ আৰু তাতকৈ ডাঙৰ কথা ইমান দিনে ইমান এখন ভাল মুভি পোৱা নাছিলোঁ। অসমীয়া ফিল্ম বুলিলে আমি সকলোৱে ভাবোঁ যে অসমীয়া ফিল্ম এক ধৰণৰ একঘেমীয়া বা বেছি কমাৰ্চিয়েল, কিন্তু আপুনি ইয়াত ঠিক কথা ছবিৰ ফিলিংটোও পাব আৰু কমাৰ্চিয়েলিটিও পাব। সেইকাৰণে অল দ্য য়াংষ্টাৰ্ছ প্লিজ আহক, চাওক এই মুভিখন, প্লিজ মিছ নকৰিব, বহুত বেছি মিছ কৰিব। मैं सचाई कैसा अपने जो हाँबले मन आस कौन हाँब लगे के हाँब लगे अपनी तक गले गम पा सिनेमा सब अपना निजे हाँ ऊल जा सिनेमा एकदम मनप्रिय डायलग गोटेक सिनेमा क्या मनप्रिय क्या डायलग मन चुई जा किसान पार्टिकुलर माने माने एक गाँवलिया माने किसान सीन देखा भल लगे बहुत कमेडी किसान भल लगे डिरेक्टर डिरेक्टर के लगे चाहे কেনেকুৱা পালে ভাল লাগিল সিনেমাখন লিখিছে পুৰা মই আছিলো সিনেমাখন পাই কিন্তু আজি চালো ভাল লাগিলে মই দিবলকে ধৰা মই এটা নতুন ধাৰা আৰম্ভ কৰিছে বুলি ক'ব পাৰি মানে আমি হাইছে সিনেমা আমাৰ সকলোৰে লগত সিনেমা চাই আহিল হ'লে আৰু এসপ্তাহ দুসপ্তাহ হ'লে আকৌ টাইম লাগিছে আৰু পাতৰ যাত্ৰা ধন্যবাদ থ্যাংক ইউ এৰিদা ভাল লাগিছে সলনি বনাব গ'লে ইমান ধুনীয়া পজিটিভ আৰু বহুত সালৰ হাউচফুল হৈছে এভেঞ্জাৰক টাক্কা দিছে আৰু কি লাগে এটোতে কম পাই বেছি ক'ব নালাগে বিৰাট ধুনীয়া बिरा धुनिया फंक्लाब स्पेशली अनुभव बिरा धुनिया को लगे सो गुड लक 5 on 5 सुरज दा केनेको लागिले एकदम मजा बहुत धुनिया बहुत धुनिया अनुभव इमान धुनिया के एक्चुअली परिचय आमी साइ खूब मजा पालो ভাল लागिल असके कोर ना लगा एखन धुनिया অসমীয়া বস্তু চালো সঁচাকৈ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আমি সবে আহি আহিছো আজি একবাৰ জুটি হ'বলৈ সো ইম্পৰ্টেণ্ট একদম হৈ যায় সকলো ফালৰ পৰা সুন্দৰ অভিনয় সকলোৰে আৰু কমাৰ্চিয়েলিও বহুত ভাল হৈছে মানুহক সকলো ধৰণৰ এন্টাৰটেইনমেন্ট দিব পৰা হৈছে চিনেমাখন আৰু সকলো চিনাকি মানুহখিনি আগবাঢ়ি আহি ইমান ধুনীয়াকৈ এখন চিনেমা উলিয়াইছে। অসমীয়া চিনেমাক আগবঢ়াই লৈ যোৱাৰ এই চিনেমাখনে বহুত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি ভাবিছোঁ আমি। থ্যাংক ইউ আপোনাক খুব ভাল লাগিলে আমি টাইম উলিয়াই এতিয়ালৈকে এবাৰেই চাইছোঁ আকৌ চাম বুলি আশা কৰিছোঁ খুব ভাল লাগিলে আৰু চিনাকি বহুত মানুহ যেনেকৈ গীতা দাস দিগন্ত দা তেনেকৈ আৰু দৰথিবা খুব ভাল লাগিলে আশা কৰোঁ এইখন চিনেমাই অসমীয়া বোলছবি জগতলৈ এটা নতুন যুগৰ সূচনা কৰক। থ্যাংক ইউ আপোনাৰ খুবেই ভাল লাগিলে আৰু আমাৰ গোটেই চিনাকি মানুহখিনিক দেখিছোঁ স্ক্ৰীনত তো সেইটো কাৰণে আৰু বেছি ভাল লাগিছে সবে আগুৱাই যাওক এনেকৈ আৰু আমাৰ অসমীয়া বোলছবি জগতখন এনেকৈ আগবাঢ়ি যাওক। থ্যাংক ইউ ভাল লাগিলে সকলো আহিব লাগে চাবলৈ অসমীয়া চিনেমা আমাৰ সকলোৰে প্ৰিয় আহিব সকলো ওকে ভাল লাগিলে বহুত পজিটিভ অভিজ্ঞতা এটা পালোঁ মাজুলী বহুত ভাল লাগিলে সকলো আহিব চাবলৈ বহুত ভাল লাগিলে। থ্যাংক ইউ মোৰ ঘৰৰে মানুহ হৈছা মোৰ ভাল লাগিলে চাবলৈ অহা কথা আছিলোঁ আৰু চালোঁ ভাল লাগিল। থ্যাংক ইউ আৰু ভাল লাগিলে চাই মাজুলীৰ সমগ্ৰ সামগ্ৰিক পৰিৱেশটো ভালকৈ দেখাইছে জঞ্জল পটপটকৈ আমি দেখিবলৈ পাইছোঁ গাঁৱলীয়া জীৱনটো দেখিবলৈ পাইছোঁ ভাল লাগিলে মাজুলীখন কেনেকুৱা অলপ গম পালোঁ আভাস পালোঁ ভাল লাগিল। আমি বহুত এক্সাইটেড আছিলোঁ বৰষুণত ভিজি চাবলৈ আহিছোঁ বৰ্ণদী ভটিয়াই ভাল লাগিলে বহুত। থেংক ইউ বহুত ভাল লাগিলে বৰ্ণদী ভটিয়াই চাই আৰু সকলো ৰাইজক স্বতঃস্ফূৰ্তভাৱে ওলাই আহিবলৈ কওঁ অসমীয়া ছবি জগতক বচাবৰ কাৰণে বৰ্ণদী ভটিয়াই চিত্ৰখন তথ্যচিত্ৰখন চাবৰ বাবে সকলোকে আহ্বান জনাইছোঁ। থেংক ইউ বৰ্ণদী ভটিয়াই এখন ব্যতিক্ৰমী চিনেমা খুব ভাল লাগিল আশা কৰোঁ সকলোৱে আহক চাওক উপভোগ কৰক। থেংক ইউ এটা থলুৱা টেষ্ট পালোঁ। आरम्भ है ट्रीटमेंट गवर्नमेंट नपालों हाँलो खाली हाँलो और इन सुंदर ट्रिटमेंट खूब धुनिया डायरेक्शन खूब भल पालों अभिनय से एकदम गोटेटा लड़ा इन मरम लगे इन धुनिया इन नेचुरल क्या नेचुरल मानु किसान देखी अभिनय अभिनय देखा ना एने लगे खूब बढ़िया लगे और माजुलिर पटभूमि मैं जी बस्तु देखाइसे गोटेबूर आसाने दुखो सोम कि मजा कि तर बस्तु इन धुनिया माजुली विषय कारण विशेष भल लगे विराट मजा फाटा फाटी सुंदर হৈছে ভাল লাগিছে দেই বহুত ভাল লাগে সুন্দর হৈছে বঢ়িয়া বঢ়িয়া গুলি গুলি বাইদেউ আছে বহুত ভাল লাগিছে বহুত ক্লিক ভাল লাগিলে বঢ়িয়া বহুত নগৰ আজি এখন সুন্দৰ ছবি উপভোগ কৰিছো হয় হয় ধন্যবাদ বৰ্ণদি ভটিয়া কেনেকুৱা লাগিলে বহুত ভাল লাগিলে লগনাই কৰি আছে হয় মাংসে কৰিছে হয় বিয়াৰ ভাল লাগিলে থ্যাঙ্ক ইউ কোন কেনেকুৱা লাগিলে ও সুন্দৰ সুন্দৰ কাৰণ অসম্ভৱ মই এখন অকলে হয় গটো মানে মেকআপ সখিনি এখন সিনেমা সম্পূৰ্ণ ৰিয়েলিটি মানে আৰু এখন চাই বহুতেই ভাল লাগিলে মানে জুনে বুজি পাব একদম ডিসকে চাব জানিব লাগিব হয় চাব জানিব আচলতে এনজয় কৰিলো বহুত ভাল লাগিলে बहुत बेसि भल लगे आज आम 3 नम्बर बहुत बेसि भल लगे आज दूजने मैं प्रथम हेरी विघ्न सभा चाय आसो तीन बार चाहूँ प्रतिभा बेलेग बेलेग लग सबले प्रथम दिन आम दूजने चाहूँ तार पास मैं सदा बेलेग दूसरा मानु कमान लगे भल लगे ভাল লাগিলে মই এবাৰ চালো আকৌ আহিম এবাৰ চালো ভাল লাগিলে আজি ডিউটি ছুটি কৰি আহিছো লগৰকেইটা কৈছে বহুত ভাল আছে বহুত ভাল লাগিলে অসমীয়া সিনেমা এক্সিলেন্ট ধন্যবাদ